রাজ্যৰ অসম্পূৰ্ণ অংগনবাড়ী কেন্দ্ৰসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ বাবে সমাজ কল্যাণ বিভাগে প্ৰতিটো সমষ্টিলৈ 18 লাখকৈ টকা মোকলাই দিব বুলি অসম বিধানসভাত বিভাগীয় মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মৰ প্ৰকাশ। সামূহিক হিংসাৰ ঘটনা প্ৰতিৰোধ কৰাৰ বাবে আৱশ্যকীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ গৃহ মন্ত্ৰণালয়ৰ ৰাজ্য চৰকাৰসমূহক দিহা প্ৰদান। চাৰ্জিকেল ষ্ট্ৰাইকৰ দ্বিতীয় বাৰ্ষিকী উপলক্ষে যোধপুৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দ্বাৰা পৰাক্ৰম পৰ্ব প্ৰদৰ্শনী উদ্বোধন, অসমতো পৰাক্ৰম পৰ্ব প্ৰদৰ্শনীৰ আয়োজন। বিত্ত মন্ত্ৰণালয়ে প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হোৱা ৰাজ্যসমূহক সহায় কৰাৰ বাবে এখন 7-জনীয়া কমিটি গঠন কৰিব বুলি কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীৰ ঘোষণা। আৰু এছিয়া কাপৰ ফাইনেলত বাংলাদেশৰ 20 অভাৰত এটাও উইকেট নেহেৰুৱাকৈ 116 ৰাণ সংগ্ৰহ। নমস্কাৰ, আজিৰ বাতৰিৰ সৈতে মই উৎপল কুমাৰ দাস। এতিয়া বিতং বাতৰি। অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি 5ম দিনা। সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই সদনৰ প্ৰশ্নোত্তৰ কালত অংগনবাড়ী কেন্দ্ৰ সন্দৰ্ভত সোধা এটা প্ৰশ্নৰ উত্তৰত কয় যে ৰাজ্যৰ অসম্পূৰ্ণ অংগনবাড়ী কেন্দ্ৰসমূহৰ নিৰ্মাণ সম্পূৰ্ণ কৰাৰ বাবে তেওঁৰ বিভাগে প্ৰতিটো সমষ্টিলৈ 18 লাখকৈ টকা মোকলাই দিব। বিভাগটোত দুৰ্নীতিক প্ৰশ্ৰয় দিয়াসকলৰ বিৰুদ্ধে আৱশ্যকীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও ব্ৰহ্মই কয়। সদনৰ শূন্যকালীন সময়ছোৱাত প্ৰফুল্ল কুমাৰ মহন্তই আছাম ট্ৰিবিউন কাকতত প্ৰকাশিত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটা লোকৰ সন্দৰ্ভত সোধা এটা প্ৰশ্নৰ উত্তৰত শক্তি বিভাগৰ ৰাজ্যমন্ত্ৰী তপন কুমাৰ গগৈয়ে মানুহ আৰু জীৱ জন্তুৰ সুৰক্ষা সুনিশ্চিত কৰাৰ বাবে আৱশ্যকীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আশ্বাস দিয়ে। ৰাজ্যখনৰ বিভিন্ন ঠাইত বিদ্যুৎ তাঁৰ পৰিবাহী বাঁহৰ খুঁটাবোৰ কাঠৰ খুঁটালৈ পৰিৱৰ্তিত কৰাৰ বাবে চৰকাৰে 25 কোটি টকা মোকলাই দিছে বুলি উল্লেখ কৰি গগৈয়ে কয় যে 60,000 কিলোমিটাৰ দৈৰ্ঘ্যৰ সকলো বিদ্যুৎ পৰিবাহী তাঁৰ সলাই নতুন আৱৰণযুক্ত তাঁৰ লগোৱা হ'ব। আনহাতে 2006 চনৰ পৰা 2017 চন পৰ্যন্ত ৰাজ্যখনত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 833 বুলি উল্লেখ কৰি মন্ত্ৰী গগৈয়ে কয় যে ইয়াৰে 43 গৰাকী লোকৰ পৰিয়ালক 2017-2018 বৰ্ষত ক্ষতিপূৰণ দিয়া হয়। ইয়াৰ উপৰিও 28টা পৰিয়ালৰ লোকক বিভিন্ন চাকৰিত নিযুক্তি দিয়া হৈছে। যিকোনো উন্মত্ততাজাত হিংসাত্মক ঘটনাৰ বাবে আইনৰ অধীনত গুৰুতৰ পৰিণাম ভুগিবলগীয়া হ'ব বুলি ৰাইজক অৱগত কৰিবলৈ ৰাজ্যসমূহলৈ কেন্দ্ৰই দিহা জাৰি কৰিছে। সামূহিক উন্মত্ততাজাত হিংসাত্মক ঘটনা ৰোধ কৰিবলৈ উচ্চতম ন্যায়ালয়ে দিয়া নিৰ্দেশনাৰ উল্লেখ কৰি গৃহ মন্ত্ৰণালয়ে ৰাজ্যসমূহক কয় যে এনে ঘটনা প্ৰতিৰোধ কৰিবলৈ ৰাজ্যসমূহে আৱশ্যকীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। সৰ্বোচ্চ ন্যায়ালয়ে দিয়া নিৰ্দেশনাটোৰ মতে যিকোনো ধৰণৰ সামূহিক উন্মত্ততাৰ বাবে গুৰুতৰ পৰিণাম ভুগিব লগা হ'ব বুলি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহে গৃহ বিভাগ আৰু ৰাজ্যসমূহৰ আৰক্ষীৰ চৰকাৰী ৱেবছাইটকে ধৰি ৰেডিঅ', টেলিভিছন আৰু অন্যান্য প্ৰচাৰ মাধ্যমযোগে ৰাইজৰ জ্ঞাতাৰ্থে প্ৰচাৰ কৰিব লাগিব। এই নিৰ্দেশনাৰ পৰিপ্ৰেক্ষিতত এনে কাৰ্যকলাপৰ বাবে সন্মুখীন হ'ব লগা কঠোৰ শাস্তিৰ বিষয়ে ৰেডিঅ' আৰু টেলিভিছনযোগে উপযুক্ত বাৰ্তা সম্প্ৰচাৰ কৰিবলৈ তথ্য আৰু অনাতাৰ প্ৰচাৰ মন্ত্ৰণালয়ক নিৰ্দেশ দিয়া হৈছে। ইয়াৰ পূৰ্বে গৃহ মন্ত্ৰণালয়ে দিয়া আন এটা দিহাযোগে তেনে হিংসা সম্পৰ্কে গোপন তথ্য আহৰণৰ লগতে ছ'চিয়েল মিডিয়াযোগে প্ৰচাৰিত তথ্যসমূহ নিৰীক্ষণ কৰিবৰ বাবে প্ৰতিখন জিলাতে অধীক্ষক পৰ্যায়ৰ 1জন আৰক্ষী বিষয়া নিযুক্ত কৰিবলৈ ৰাজ্যসমূহক কোৱা হৈছিল। ভাৰতীয় সেনাই সীমান্তৰ সিপাৰত চলোৱা চাৰ্জিকেল ষ্ট্ৰাইকৰ দ্বিতীয় বাৰ্ষিকী উপলক্ষে আজি যোধপুৰৰ সামৰিক আস্থানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰাক্ৰম পৰ্ব প্ৰদৰ্শনী এখন উদ্বোধন কৰে। সামৰিক আস্থানটোত উপস্থিত হোৱাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে শ্বহীদসকলৰ প্ৰতি তৰ্পণ আগবঢ়াই এটা বাৰ্তাত স্বাক্ষৰ কৰে আৰু ভাৰতীয় সেনাৰ পৰাক্ৰম আৰু শৌৰ্যক প্ৰতিফলিত কৰা প্ৰদৰ্শনীখন ঘূৰি পকি চায়। কোণাৰ্ক সমৰ স্মাৰকলৈ গৈ প্ৰধানমন্ত্ৰীয়ে শ্বহীদৰ স্মৃতিত পুষ্পাৰ্ঘ্য নিবেদন কৰে। প্ৰধানমন্ত্ৰীৰ লগত প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমন আৰু ৰাজস্থানৰ মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেও আছিল। উল্লেখযোগ্য যে 2016 চনৰ ছেপ্টেম্বৰ মাহত পাকিস্তানী সন্ত্ৰাসবাদীয়ে উৰিৰ সামৰিক ঘাটিত চলোৱা আক্ৰমণৰ প্ৰত্যুত্তৰ হিচাপে ভাৰতীয় সেনাই সেই বছৰৰ 29 ছেপ্টেম্বৰত চাৰ্জিকেল ষ্ট্ৰাইক চলাই সীমান্তৰ নিয়ন্ত্ৰণ ৰেখাৰ সিপাৰে থকা 7টা সন্ত্ৰাসবাদীৰ ঘাটি ধ্বংস কৰিছিল। চাৰ্জিকেল ষ্ট্ৰাইকৰ দ্বিতীয় বৰ্ষপূৰ্তি উপলক্ষে সমগ্ৰ দেশৰ লগতে অসমতো পৰাক্ৰম পৰ্ব প্ৰদৰ্শনীৰ আয়োজন কৰা হৈছে। ভাৰতীয় বায়ুসেনা বাহিনীয়ে আজি বৰঝাৰ বায়ুসেনা আস্থানত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, স্কাউট গাইড, কেডেট আৰু এৰনটিকেল ইঞ্জিনিয়াৰিং ছাত্ৰ ছাত্ৰীসকলৰ বাবে এখন প্ৰদৰ্শনী অনুষ্ঠিত কৰিছে। ভাৰতীয় সামৰিক বাহিনীৰ পৰাক্ৰম আৰু বীৰত্বক প্ৰতিফলিত কৰি চাৰ্জিকেল ষ্ট্ৰাইকত ভূমিকা পালন কৰা সামৰিক আহিলাসমূহৰ লগতে বিমানো প্ৰদৰ্শন কৰা হৈছে।
দুবছৰ পূৰ্বে 2016 চনত ভাৰতীয় সেনাই পাকিস্তানী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে চলোৱা ছাৰ্জিকেল ষ্ট্ৰাইক সন্দৰ্ভত বায়ু সেনা বাহিনীৰ এয়াৰ অফিচাৰ কমাণ্ডিং শশাংক মিশ্ৰই কয় যে পৰাক্ৰম পৰ্ব প্ৰদৰ্শনীখনে ৰাষ্ট্ৰৰ প্ৰতি সেৱা আগবঢ়োৱাৰ বাবে তিনিওটা বাহিনীত যোগদান কৰিবলৈ দেশৰ নৱপ্ৰজন্মক উৎসাহিত কৰিব। Very great and a special occasion today, and therefore we have organized a static display of all the aircraft equipment and other services that are available within this station. As you can see, there is the Dornier aircraft. It's a light transportation aircraft. There is this Mi-17 helicopter, a medium lift assault helicopter. We have the Avro. বিত্ত মন্ত্ৰণালয়ে প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হোৱা ৰাজ্যসমূহক সহায় কৰাৰ বাবে অচিৰেই সাতজনীয়া মন্ত্ৰী গোট এটা গঠন কৰা হ'ব। সাতজনীয়া কমিটিখনত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ লগতে পাৰ্বত্য আৰু উপকূলৱৰ্তী ৰাজ্যসমূহৰ সদস্য থাকিব। আজি নতুন দিল্লীত অনুষ্ঠিত GST অৰ্থাৎ পণ্য আৰু সেৱাকৰ পৰিষদৰ 30 সংখ্যক বৈঠকৰ অন্তত কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীয়ে এই বিষয়ে প্ৰকাশ কৰি কয় যে পূৰ্বে লোৱা সিদ্ধান্ত অনুযায়ী GST পৰিষদৰ সচিবে ঘাটি ৰাজহৰ ৰাজ্যসমূহ ভ্ৰমণ কৰি সমগ্ৰ বিষয়টো বিশ্লেষণ কৰিব। জেটলীয়ে লগতে কয় যে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত ৰাজহ ঘাটি নাই। So we can rise to a certain level of maturity and come to the best possible option. So the suggestion was that we'll have a 7-member group of ministers, which in the next few weeks will make a recommendation. We will make a special effort to include at least 3 categories in that group. That's why instead of 5 normally which we do, we made it 7. দেশৰ ব্যৱসায়ীসকল সততে সন্মুখীন হোৱা বিভিন্ন সমস্যাৰ প্ৰতিবাদত কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰ আহ্বান মৰ্মে অসমৰ অৰ্ধশতাধিক ব্যৱসায়িক সংগঠনৰ লগতে ৰাজ্যৰ ব্যৱসায়ীসকলে আজি ভাৰত বন্ধৰ প্ৰতি সমৰ্থন আগবঢ়াইছে। দেশৰ অৰ্থনৈতিক বুনিয়াদৰ হৃদপিণ্ডস্বৰূপ খুচুৰা ব্যৱসায়ীসকলৰ ভৱিষ্যতৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ লগতে খুচুৰা খণ্ডত প্ৰত্যক্ষ বিদেশী বিনিয়োগৰ বিৰূপ প্ৰভাৱৰ প্ৰতিবাদত পালন কৰা এই বন্ধৰ আংশিক প্ৰভাৱ গুৱাহাটী মহানগৰীতো পৰিলক্ষিত হৈছে। মহানগৰীত পেট্ৰল পাম্পসমূহ পুৱাৰ ভাগত বন্ধ আছিল যদিও দুপৰীয়ালৈ পেট্ৰল পাম্পসমূহ খোলা দেখা যায়। মহানগৰীৰ জৰুৰীকালীন সেৱাসমূহৰ বাহিৰে অন্যান্য দোকান পোহাৰসমূহ বন্ধ আছে। ৰাজ্য বিধানসভাকোখন নিৰ্ধাৰিত সময়ৰ পূৰ্বে ভংগ কৰাৰ ক্ষেত্ৰত নতুন চৰকাৰ এখন গঠন নোহোৱা পৰ্যন্ত তত্বাৱধায়ক চৰকাৰ এখনে পালন কৰিবলগীয়া আচৰণবিধিৰ প্ৰয়োগ সম্পৰ্কে নিৰ্বাচন আয়োগে নিৰ্দেশনা জাৰি কৰিছে। কেন্দ্ৰীয় কেবিনেট সচিব আৰু বিভিন্ন ৰাজ্যৰ মুখ্য সচিবসকললৈ লিখা এখন পত্ৰত আয়োগে কয় যে তত্বাৱধায়ক ৰাজ্য চৰকাৰ অথবা কেন্দ্ৰীয় চৰকাৰে কোনো নতুন আঁচনি অথবা যোজনা ঘোষণা কৰিব নোৱাৰিব আৰু নিৰ্বাচনী আচৰণবিধিৰ অধীনত বাৰণ কৰা কোনো কাম কৰিব নোৱাৰিব। উচ্চতম ন্যায়ালয়ে এই সন্দৰ্ভত পূৰ্বে দিয়া এটা আদেশৰ উল্লেখ কৰি আয়োগে লগতে কয় যে তত্বাৱধায়ক ৰাজ্য চৰকাৰে চৰকাৰৰ দৈনন্দিন কাম কাজহে চোৱা চিতা কৰিব, কোনো গুৰুতৰ নীতিগত সিদ্ধান্ত ল'ব নোৱাৰিব। আজি বিশ্ব হৃদপিণ্ড দিৱস। দিৱসৰ লগত সংগতি ৰাখি আজি গুৱাহাটীৰ GNRC হস্পিটেলত বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হয়। দিৱসৰ এইবাৰৰ বিষয়বস্তু হৈছে মাই হাৰ্ট ইয়'ৰ হাৰ্ট। দিৱস উপলক্ষে আজি দিছপুৰৰ GNRC চৌহদত জনসাধাৰণৰ মাজত অকস্মাতে হৃদৰোগত আক্ৰান্ত হোৱা লোকৰ জীৱন কিদৰে ৰক্ষা কৰিব পাৰি সেই সন্দৰ্ভত এখন শিক্ষামূলক নাটক প্ৰদৰ্শন কৰা হয়। উল্লেখযোগ্য যে লেনচেট গ্লোবেল হেলথৰ এটা সমীক্ষাত প্ৰকাশ পোৱা মতে 1970 চনৰ পৰৱৰ্তী কালচোৱাত জন্মলাভ কৰা প্ৰাপ্তবয়স্কসকলৰ মাজত হৃদজনিত ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা ক্ৰমান্বয়ে বৃদ্ধি পাইছে। আজি GNRC হস্পিটেলত আয়োজিত কাৰ্যসূচীত চিকিৎসালয়খনৰ কাৰ্ডিঅ'লজি বিভাগৰ সঞ্চালক অনুপ কুমাৰ বড়োৱে তেওঁৰ ভাষণত বৰ্তমান সময়ৰ জীৱন ধাৰণ প্ৰণালীৰ ফলতেই সমাজত মধুমেহ আৰু হৃদৰোগীৰ সংখ্যা যথেষ্ট বৃদ্ধি পোৱাটো পৰিলক্ষিত হৈছে বুলি উল্লেখ কৰে। দৰিদ্ৰতা, অজ্ঞতা, স্বাস্থ্যৰ প্ৰতি অৱহেলা, ধূমপান আদি বিভিন্ন কাৰণত হৃদজনিত ৰোগৰ সৃষ্টি হয় বুলি তেওঁ মন্তব্য কৰে। অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰা বিশিষ্ট শিক্ষাবিদ ডক্টৰ অমৰজ্যোতি চৌধুৰীয়ে ৱৰ্ল্ড হাৰ্ট ফেডাৰেশ্যনৰ দ্বাৰা অনুমোদিত মেক এ প্ৰমিছ শীৰ্ষক এখন পুস্তিকা উন্মোচন কৰে। APCL অৰ্থাৎ অসম পেট্ৰকেমিকেলছ লিমিটেডে ইয়াৰ নামৰূপস্থিত কাৰখানাটোৰ কাষতে নিৰ্মাণ কৰা দৈনিক 500 মেট্ৰিক টন উৎপাদন ক্ষমতাৰ মেথানল প্ৰকল্পটো অহা 5 অক্টোবৰত উদ্বোধন কৰা হ'ব। APCLৰ অধ্যক্ষ জগদীশ ভূঞাই আজি গুৱাহাটীত এখন সংবাদমেলত এই বিষয়ে প্ৰকাশ কৰি কয় যে APCLএ মুঠ 1,337 কোটি টকা ব্যয়েৰে এই মেথানল প্ৰকল্পটোৰ লগতে 200 মেট্ৰিক টন উৎপাদন ক্ষমতাৰ ফৰ্মেলডিহাইড কাৰখানা এটা সম্প্ৰসাৰণ প্ৰকল্প হিচাপে ৰূপায়ণ কৰি আছে। ফৰ্মেলডিহাইড কাৰখানাটো বঙাইগাঁও জিলাৰ বৈতামাৰীত স্থাপন কৰিবলৈ লোৱা হৈছে। ভূঞাই লগতে কয় যে 2017-2018 বিত্তীয় বৰ্ষত
আগৰ বিত্তীয় বৰ্ষটোতকৈ এ পি চি এলে 14.13% অধিক ব্যৱসায় কৰিছে। সেইদৰে লাভৰ পৰিমাণো পূৰ্বতকৈ বৃদ্ধি পাইছে বুলি অধ্যক্ষগৰাকীয়ে সাংবাদিকক জানিবলৈ দিয়ে। আজি ডুবাইত ভাৰত আৰু বাংলাদেশৰ মাজত এছিয়া কাপ ক্ৰিকেটৰ ফাইনেল খেলখন অনুষ্ঠিত হৈছে। ভাৰতে টছত জিকি প্ৰথমে ফিল্ডিং কৰিবলৈ সিদ্ধান্ত লয়। বাংলাদেশে আমাৰ বাতৰি যুগুতোৱাৰ পৰলৈকে 24 অভাৰত 2টা উইকেট হেৰুৱাই 128 ৰাণ সংগ্ৰহ কৰিছে। অপেনাৰ মেহদী হাছান আৰু ইমৰুল কায়েছ মাত্ৰ কেইটামান বলৰ অগাপিচাকৈ পেভিলিয়নলৈ উভতি যাব লগা হয়। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰত যোৱা 14 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হিন্দী দিৱসৰ পষেকজোৰা কাৰ্যসূচীৰ আজি সামৰণি পৰে। দিৱসৰ লগত সংগতি ৰাখি আয়োজিত বিভিন্ন প্ৰতিযোগিতাত কেন্দ্ৰটোৰ অভিযান্ত্ৰিক শাখাৰ উপ মহানিৰ্দেশক এম আনন্দনৰ লগতে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে কমলেশ বাজাজে। প্ৰতিযোগিতাসমূহৰ বিজয়ী প্ৰতিযোগীসকলক পুৰস্কাৰ প্ৰদান কৰা হয়। সামৰণি অনুষ্ঠানত দিয়া ভাষণত শ্ৰীমতী বাজাজে হিন্দী ভাষা সন্দৰ্ভত বিস্তৃত ব্যাখ্যা আগবঢ়ায়। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সাহিত্য, সংস্কৃতি আৰু ঐতিহ্যৰ বৈচিত্ৰময় ক্ষেত্ৰখনত একেলগে কাম কৰা তথা থলুৱা ভাষাসমূহৰ তথ্য সংগ্ৰহ আৰু গৱেষণা কৰাৰ উদ্দেশ্যে অসম সাহিত্য সভা আৰু ইউনিভাৰ্চিটি অৱ ছায়েন্স এণ্ড টেকনলজি মেঘালয়ৰ মাজত আজি এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী আৰু ইউ এছ টি এমৰ আচাৰ্য মহবুল হকে এই চুক্তিত স্বাক্ষৰ কৰে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য অধ্যাপক নিৰ্মল কুমাৰ চৌধুৰী, মেঘালয়ৰ প্ৰাক্তন ৰাজ্যপাল আৰ এছ মুছাহাৰী আদি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছিল। চুক্তি অনুসৰি প্ৰথম পৰ্যায়ত সাহিত্য সভাৰ দুগৰাকী বিশেষ ব্যক্তি ডক্টৰ মহেশ্বৰ নেওগ আৰু ছৈয়দ আব্দুল মালিকৰ জীৱন কৃতিৰ বিষয়ত গৱেষণা কৰাৰ অৰ্থে ফেলোশ্বিপ প্ৰদান কৰা হ'ব। দুয়োটা অনুষ্ঠানে অসম আৰু মেঘালয়ৰ আৰ্থিকভাৱে অনগ্ৰসৰ কিছুমান অঞ্চলৰ উন্নয়নৰ বাবে পাৰ্যমানে কাম কৰাৰ লগতে অঞ্চলসমূহৰ থলুৱা ভাষাৰ ৰক্ষণাবেক্ষণ আৰু বিশেষকৈ বিলুপ্তপ্ৰায় ভাষাসমূহক পুনৰ্জীৱিত কৰাৰ বাবে পদক্ষেপ লোৱাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰে। আজি পুৱাৰে পৰা বঙাইগাঁৱত হৈ থকা প্ৰবল বৰষুণৰ ফলত নিউ বঙাইগাঁও ৰেল ষ্টেচনৰ টিকট বুকিং কাউণ্টাৰটোৰ চিলিং খহি পৰে। দুৰ্ঘটনাটোত কোনো লোক হতাহত হোৱা নাই। ষ্টেচন মাষ্টাৰৰ উদ্ধৃতি দি আমাৰ সংবাদদাতাই জনোৱা মতে বৰষুণৰ বাবে যাত্ৰীৰ ভিৰ কম থকা হেতুকে দুৰ্ঘটনাটোত কোনো হতাহত নহ'ল। ঘটনা সন্দৰ্ভত বিভাগীয় ঊৰ্ধ্বতন কৰ্তৃপক্ষক জনোৱা হৈছে বুলি জানিব পৰা হৈছে। গোপন সূত্ৰৰ পম খেদি কালি নিশা কৰিমগঞ্জৰ আৰক্ষী অধীক্ষক জেমছ চাংগাটৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে কৰিমগঞ্জৰ নীলাম বজাৰৰ 8 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 2খন এল পি জিৰ চিলিণ্ডাৰ ভৰ্তি ট্ৰাক জব্দ কৰাৰ লগতে 2জন চোৰাং ব্যৱসায়ীক আটক কৰে। আটকাধীন লোক দুজনৰ পৰা গেছ ভৰোৱাৰ যন্ত্ৰাংশ আৰু চিল কৰা টেপ উদ্ধাৰ কৰে। উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা এটা দুষ্টচক্ৰই এল পি জি ভৰ্তি চিলিণ্ডাৰৰ পৰা গেছ আৰু পানী আন খালী চিলিণ্ডাৰত ভৰাই ওজন মিলোৱাৰ পিছত প্ৰায় 250 গ্ৰাহকক 600 টকাৰ বিনিময়ত 1টাকৈ চিলিণ্ডাৰ বিতৰণ কৰি আহিছিল। কালি নিশা ট্ৰাক ৰখাই গেছ আৰু চিলিণ্ডাৰত ভৰাই থকা অৱস্থাতে আৰক্ষীয়ে হাতে লোটে চোৰাং ব্যৱসায়ীক ধৰা পেলায়। ট্ৰাকৰ চালক দুজন পলাতক অৱস্থাত আছে বুলি আমাৰ সংবাদদাতাই জনাইছে। আজি সন্ধিয়াৰ বাতৰি ইমানতে শেষ হ'ল। পৰৱৰ্তী বাতৰি কাইলৈ পুৱা 8:50 বজাত। নমস্কাৰ।